बक्सर निकासित नाबालिकाक बलात्कार पलातक बलात्कारी धनजित तालुकदार घरर परा दोकानलै जाउते बलात्कारर बलि होल 15 बोसोरिया नाबालिका गराकी दिन दुपरते नारकीय कांड संघटित करिले एके गाउरे धनजित तालुकदार नामर पाखंडतुए गाड़ी हेंडीमेन हिसाबे कर्मरत लम्पत धनजिते निकासी दिहेरा पथर घन जंगलर माजते संघटित करिले एक जघन्य घटना নাবালিকাৰ চিয়ৰ বাখৰত কাষ চাপি আহিল কেইবাজনো বাটৰুৱা মানুহ অহা দেখি ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে বলাৎকাৰী ধনজিতে বহু খেদা দিও ৰাইজে ধৰিব নোৱাৰিলে পাখণ্ডটো চাইকেলখন তালা মাৰি কিনি গ'ল আৰু চাইকেল চাবিটো নিদিলা মাতি কিনে লৈ কিনে বেয়া কাম কৰিলা আনহাতে ঘটনাটোৰ বিষয়ে গম পোৱা মাত্ৰকে নাবালিকাৰ পিতৃ কাষ চাপিল নিকাশী আৰক্ষীৰ নিকাশী থানাত পিতৃয়ে দাখিল কৰিলে এজাহাৰ লগে লগে আৰক্ষীয়ে ভুক্তভোগী নাবালিকাৰ স্বাস্থ্য পৰীক্ষা কৰোৱাৰ লগতে পলাতক ধনজিত তালুকদাৰৰ সন্ধানত আৰম্ভ কৰিলে অভিযান কিন্তু এই পৰ্যন্ত লম্পত ধনজিতক কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই নিকাশী আৰক্ষী বৰ্তমান আসামী পলাতক হিচাপত আছো আমি শীঘ্ৰে তাক তদন্ত চলি আছে কেছ নম্বৰ কিমান ছাৰ নম্বৰ 37/18 আণ্ডাৰ ছেকচন 4(1) এটাৰ পাছত আনটো বলাৎকাৰ কাণ্ডই ৰাজ্য কঁপাই থকাৰ মাজতে নিকাশীৰ এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ বাক্সা জিলাক মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট